উচ্ছেদক লৈ এজন বিধায়কৰ তৰ্জন গৰ্জন, উচ্ছেদ অভিযানত বাধা বিধায়কৰ, বন্ধ কৰক বন্ধ কৰক, এইবিলাক বন্ধ কৰক। মেজিষ্ট্ৰেট নোহোৱাকৈ কেনেকৈ চলিছে উচ্ছেদ অভিযান? নগাঁও জিলাৰ ৰূপহীহাটত অব্যাহত আছে উচ্ছেদ অভিযান। ৰূপহীহাটত অব্যাহত থকা এই উচ্ছেদ অভিযান অতি শীঘ্ৰে বন্ধ কৰাৰ নিৰ্দেশ দি এনেদৰে তৰ্জন গৰ্জন কৰিলে ৰূপহীহাট সমষ্টি কংগ্ৰেছৰ বিধায়ক নুৰুল হুদাই। মেজিষ্ট্ৰেটক বিচাৰি হাহাকাৰ লগালে বিধায়ক নুৰুল হুদাই। মেজিষ্ট্ৰেট ক'ত, মেজিষ্ট্ৰেট নোহোৱাকৈ কেনেকৈ চলিছে উচ্ছেদ অভিযান বুলিও প্ৰশ্ন কৰিলে বিধায়ক নুৰুল হুদাই। প্ৰশাসনৰ উচ্ছেদ অভিযানত বাধা দি বিধায়ক নুৰুল হুদাই লগতে ক'লে 1963 চনৰ পৰাই গাঁওখনৰ ৰাইজে খাজানা দি আহিছে। খাজানা দি অহাৰ ৰচিদো দেখুৱালে বিধায়ক নুৰুল হুদাই। কিন্তু তৎসত্ত্বেও প্ৰশাসনে কিয় উচ্ছেদ অভিযান চলাবলগীয়া হ'ল বুলিও প্ৰশ্ন কৰিলে বিধায়ক নুৰুল হুদাই। আমি অন্যায় কৰিবলৈ নিদিওঁ। মই ৰাইজৰ নিৰ্বাচিত প্ৰতিনিধি হিচাপে আজি মই ইয়াত বন্ধ কৰিছোঁ। আজি মই ইয়াত আহি এজন মেজিষ্ট্ৰেট পোৱা নাই, দুখৰ বিষয়। এই ফৰেষ্টৰ মানুহ দি আজি অন্যায়ভাৱে উচ্ছেদ কৰা হৈছে, উচ্ছেদ কাৰ্য বন্ধ হ'ব লাগে। নগাঁও জিলাৰ ৰূপহীহাটত চৰকাৰ প্ৰশাসনৰ উচ্ছেদ অভিযানৰ বিৰুদ্ধে এনেদৰে সৰব হ'ল কংগ্ৰেছৰ বিধায়ক নুৰুল হুদা। ইফালে উচ্ছেদ অভিযানে সৰ্বহাৰা কৰা ৰূপহীহাটৰ উচ্ছেদিতসকলৰ মাজতো লাগিছে হাহাকাৰ। ৰূপহীহাটৰ পৰা মকছিদুল হকৰ ৰিপৰ্ট, টাইম এইট। মাটিৰ খাজনা লৈ আছে 1963 চনৰ পৰাই মাটিৰ খাজনা চৰকাৰ লৈ আছে। যদি এইটো চৰকাৰী ভূমি কিয় খাজনা লৈছিলে এজন হাতৰ পৰা, খাজনা লৈ কিয় তাৰ হাতত কাপোৰ দিছিলে? এই অন্যায় আৰু সহ্য কৰা নহ'ব, বহুত অন্যায় কৰা হ'ল। এই অন্যায় আৰু সহ্য কৰাব নহ'ব, আমি অন্যায় কৰিবলৈ নিদিওঁ। মই ৰাইজৰ নিৰ্বাচিত প্ৰতিনিধি হিচাপে আজি মই ইয়াত বন্ধ কৰিছোঁ। আজি মই ইয়াত আহি এজন মেজিষ্ট্ৰেট পোৱা নাই, দুখৰ বিষয়। এই ফৰেষ্টৰ মানুহ দি আজি অন্যায়ভাৱে উচ্ছেদ কৰা হৈছে, উচ্ছেদ কাৰ্য বন্ধ হ'ব লাগে।